এই খেতিটো মই একবার ডিগবৈত গৈ ফলটো খাবলৈ পালোঁ। মোৰ ভতিজা এটা ল'ৰা আছে, তাৰ ঘৰত গৈ ফলটো খাবলৈ পায়। তাৰপিছত এই ভতিজা ল'ৰাই মোক ইউটিউবত চাবলৈ দিলে, তাৰ পৰা মই চিন্তা কৰিলোঁ। লাখৰ বেছি খৰচ, 5 লাখ টকা খৰচ হ'ল। 15 কেজি 300 কে 4,500 টকাই ওলাইছে। 4,500 টকা লৈছে, কিন্তু অৱস্থাত যথেষ্ট খৰচ। ইয়াত যিহেতু এইটো আমি আধাৰ দিব লাগে, ইয়াত ৰবৰ কাৰণে মানে যিটো পকাৰ এটা পোষ্ট লাগে বা এই ধৰণৰ কথাবিলাক আছে, আৰু ইনিচিয়েল কষ্টটো যথেষ্ট বেছি। 4 বছৰৰ পৰা আৰম্ভ কৰি পেলাই 20-30 বছৰলৈকে ইয়াৰ হেৰিটো বাঢ়ি যাব। আৰু এজোপা ড্ৰেগন মানে 20-30 বছৰলৈ মই পংকজ খনিকৰ আপোনালোকে চাই আছে কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি মই উপস্থিত আছো ধেমাজি জিলাৰ জোনাইত। ইয়াতে আমি এখন কৃষি ফাৰ্মত বৰ্তমান উপস্থিত আছোঁ। এই কৃষি ফাৰ্মখনত তেওঁ বিভিন্ন ধৰণৰ খেতি বাতি কৰিছে। তেওঁ চাহপাত লগাইছে, তামোল লগাইছে আৰু মিশ্ৰিত পদ্ধতিৰে তেওঁ ইয়াতে ড্ৰেগন ফলৰ খেতি কৰিছে। আমি অৱশ্যে আমি বাকী খেতিবোৰৰ কথা আলোচনা নকৰি আমি আজি আলোচনা কৰিম ড্ৰেগন ফলৰ খেতিৰ বিষয়ে। আপোনালোকে চাওক ড্ৰেগন ফলবিলাক তেওঁ কেনেকৈ লগাইছে। আমি পূৰ্বতে দেখিছিলোঁ যে এজোপা এটা পোষ্টত চাৰিওফালে চাৰিটা ড্ৰেগন ফলৰ পুলি ৰোপণ কৰে আৰু তাতে তেনেকৈ দিয়ে, কিন্তু আমি ইয়াত অলপ ব্যতিক্ৰম ধৰণৰ এটা প্ৰচেষ্টা কৃষকগৰাকীয়ে লোৱা দেখিবলৈ পাইছোঁ। তেওঁ কি কৰিছে, এইদৰে আপোনালোকে চাওক ছবিত দেখা ফটোত দেখা দৰেই আপুনি স্ক্ৰীণত দেখিবলৈ পাইছে কেনেকৈ ৰোপণ কৰিছে। আমি আগতে দেখিছিলোঁ, মই পুনৰ কৈছোঁ, আমি আগতে দেখিছিলোঁ এটা পোষ্টত দিয়ে আৰু পোষ্টটোৰ চাৰিওফালে ড্ৰেগন ফলৰ মানে ড্ৰেগন পুলি ৰোপণ কৰে, কিন্তু ইয়াত অকণমান ব্যতিক্ৰম ধৰণৰ তেওঁ প্ৰচেষ্টা চলাইছে। বাৰু সেয়া যি কি নহওক, আৰু লগতে আমি কথা পাতিবলৈ চেষ্টা কৰিম ড্ৰেগন ফলৰ খেতি কেনেকৈ কৰা হয়, ড্ৰেগন ফলৰ খেতি কৰিলে কি কি দিশত লাভান্বিত হ'ব, এজোপা ড্ৰেগন পুলি ৰোপণৰ পাছতে ড্ৰেগনজোপাই কেতিয়ালৈ ফল দিব আদি কথাবোৰ আমি কৃষকগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম। লগতে মই জানিবলৈ চাইছিলোঁ তেওঁ পুলিবিলাক ক'ত পায়, তেওঁ এই ইয়াত যদি ড্ৰেগন ফল লাগে ড্ৰেগনবিলাক তেওঁ বিক্ৰী কৰিব ক'ত আদি মানে ড্ৰেগন খেতিৰ এ টু জেড আমি কৃষকগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম। লগতে আপোনালোকক জনাওঁ যে আজি তেওঁ এই ড্ৰেগন খেতিৰ ফাৰ্মখন পৰিদৰ্শন কৰিবলৈ জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ পৰা কৃষি বিষয়াসকল আজি উপস্থিত হৈছে। আমি তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰামৰ্শমতে হয়তো সম্ভৱ এই বাগানখন বা এই কৃষি ফাৰ্মখন গঢ় লৈ উঠিছে। এই মানে গোটেই কথাবিলাক আমি ড্ৰেগন খেতিৰ বিষয়ে কথাবিলাক আপোনালোকক জনাবলৈ চেষ্টা কৰিম। দাদা নমস্কাৰ। নমস্কাৰ, আপোনাৰ নামটো? নাম শ্ৰী শুক্ৰধৰ বসুমতাৰী। এই ড্ৰেগন ফলখিনি আপুনি কেতিয়া লগাইছিলে? এই ড্ৰেগন ফল মই যোৱা 2022ৰ 1 জানুৱাৰী আজিলৈ 3 বছৰ আনি হৈছে, 22-23 2 বছৰ 4 মাহ ফল লাগিব ধৰিছে। যোৱা 23ৰ মে মাহত প্ৰথম লাগিছে, প্ৰায় এনেই 50 ডাল কেতিয়াবা 10 ডাল 15 ডাল এনেকুৱা লাগে। এনেকুৱা এটা পোষ্টত কিমানটা লাগে যদি লাগিবলৈ হয়? পোষ্টৰ লগত কথা নাই, এইটো ফেলিত তেনেকুৱাই 10 ফুটত মই 10 ডাল 9 ডাল এনেকুৱা ৰুইছোঁ। তাৰপিছত হয়তো ইয়াৰ মাজৰ পৰা কোনোবাডাল লাগিছে কোনোবাডাল লগা নাই। ঠিক তেনেকুৱা মানে এবাৰত 50 ডাল কেতিয়াবা 30 ডাল মানে এই 10 ফুটৰ ভিতৰত নহয়, এই গোটেই বাগানখনত মানে কেতিয়াবা 50 ডাল হয়, কেতিয়াবা 30 ডাল কেতিয়াবা 40 ডাল এনেকুৱা। মানে 5-6 কেজি লাগে নেকি? ইমানটো লগা নাই, অলপ কম হয়। আৰু প্ৰথম অৱস্থাত ফলটো সৰু হয়, 150 গ্ৰাম কেতিয়াবা 100 গ্ৰাম 1 পোৱাটো প্ৰায় কম হৈছিল। আপোনাৰ কিমান আছে ড্ৰেগন ফল, কিমান বিঘা মাটিত আছে ইয়াত? বৰ্তমান মাটিটো 1.5 বিঘা হ'ব। 1.5 বিঘাত বৰ্তমানলৈ কিমানমান টকা খৰচ হৈছে আপোনাৰ? 5 লাখৰ বেছি খৰচ। 5 লাখ টকা খৰচ হ'ল। আপোনাৰ এতিয়া ওলাইছে কিমানমান আজি 3 বছৰত? মানে এতিয়া আৰম্ভ হৈছে আৰু আৰম্ভ হৈছেতো, গতিকে ওলাইছে বুলি ক'বলৈ গ'লে 15 কেজি 300 কে 4,500 টকাই ওলাইছে। 4,500 টকা লৈছে, কিন্তু এইটো বহুত দীৰ্ঘজীৱী। আপুনি ভয় কৰিব নালাগে, মই কৈছোঁ এটা বহুত দীৰ্ঘজীৱী এবিধ খেতি, 30 বছৰলৈ দি থাকিবলৈ আমি জানো, আপুনি জানে চাগে সম্ভৱ। আমি জানো, সেইকাৰণে এইটো চিন্তা কৰি অন্য খেতি, ধৰা তামোল লগালে সি বহুত ওখ হৈ পাৰিবলৈ হাৱাত ভাঙি যায়, কিন্তু ইটো নাভাঙে আৰু চাপৰ ই পৰিৱেশটো ঠিক অৱস্থা ৰাখে। আপুনি মানে প্ৰথম ক'ত দেখিছিলে খেতিটোৰ বিষয়ে? এই খেতিটো মই একবাৰ ডিগবৈত গৈ ফলটো খাবলৈ পালোঁ। মোৰ ভতিজা এটা ল'ৰা আছে, তাৰ ঘৰত গৈ ফলটো খাবলৈ পায়। তাৰপিছত এই ভতিজা ল'ৰাই মোক ইউটিউবত চাবলৈ দিলে, তাৰ পৰা মই চিন্তা কৰিলোঁ।
ড্রেগন খেতিখিনি মানে আগবাই নিবলে বা রোবলে কেনেকে কেনেকে রোব লাগে এই ক্ষেত্রে আপনার কিনা কৃষি বিজ্ঞান কেন্দ্র পরামর্শ দিয়েছে আর আজি আহিয়া উপস্থিত হওয়া দেখিছো আজিলেকে আজিহে আইছে তারপর আগতে এনেকা অহা নাই আমি নিজে ব্যক্তিগত যেখানে করলো জানি শুনি সেইখানে মানে নিজে করা বিশেষ ইউটিউব চাই চাই অভিজ্ঞতা জানিব লাগে কারণ ইউটিউবত যেবিলাক স্টেটত খেতি করে আছে এলাকে ইউটিউবত দি থাকে তো এটা মই এভোকাডো আর রাম ভুটান এইবিলাকো রুম বলে আশা করে মাটির অলপ জোগাড় করে আছো ঠিক আছে ড্রেগনের বাদে ধন্যবাদ দাদা ভালো লাগলো কথা আপনার আচ্ছা থ্যাংক ইউ ড্রেগন খেতির সম্ভাবনা কি আছে আমার বিশেষ আমার ধেমাজি জেলায় খেতি করলে কৃষক লাভান্বিত হব না ড্রেগন ফ্রুটসটো এটা তো আমি জানো এটা ভাল খেতি আর ধেমাজি যেটো মাটির যেটো কন্ডিশন ইয়ার যেটো মাটির গুণাগুণ বালিচহীয়া মাটি আর আমি জনাত মানে বালিচহীয়া মাটিত ড্রেগন ফ্রুটসর মানে খেতি ভাল হয় ইয়াতে কেবাগৰাকী উদ্যোগী কৃষকে ইতিমধ্যে খেতি আরম্ভ করেছে বিশেষকৈ জোনাই অঞ্চলত প্রায় ছয় সাতগৰাকীয়ে মানে ইতিমধ্যে খেতি আরম্ভ করেছে দুই তিন বছর হয়েছে আর ইয়াত মেইন বস্তুটো হল আমি চাবলগা আছে যে মানে ফ্রুটিংটো কেনেকুৱা হয় মানে ফলটো আহে নে নাই সময়ত মানে ফুলটো ফুলে নে নফুলে দেখা গৈছে যে আমি আমারও এটা এক্সপেরিমেন্টাল প্লট এটা আছিল তারপর দেখা গৈছে যে ইয়াত ফ্রুটিংটো ভাল হয় আর টেস্টটো আমি চাইছো ভাল টেস্ট আর আপনার গছর ইয়াত চেহারাটো দেখেছি গছর চেহারাটো ভাল আছে গতি সেই হিসাবত মই ভাবিছো মানে এই খেতিটো আমার ইয়াত যথেষ্ট সম্ভাবনা আছে আর ভাল প্রডাকশন দিব স্যার মানে আপনার আর একটা কথা জানব বিচারিছো ড্রেগন ফল যদি কোনো কৃষকে ড্রেগন ফল খেতি করব বিচার প্রথম কোনবিলাক কথা গুরুত্ব দিব লাগবে সাও এটা আমার কারণে নতুন একটা খেতি গতি আমি আগতে ধান মাহ সরিয়হ খেতি করে আছো তাত আমার আগর ট্রেডিশনাল নলেজ আছে কিন্তু এই যেহেতু নতুন একটা খেতি গতি নিশ্চিতভাবে ইয়ার যদি খেতি করবলে লয় তাহলে খেতি পদ্ধতিটির কথা প্রথমতে জানি লোক লাগবে আর ইয়ার যেটা ভেরাইটি বলে মানে নকো মানে ইয়ার এটা আছে ভিতর তো বগা এটা আছে অকান ভিতর তো রঙচুয়া বা এনেকা বেলে বেলে যিনি জাত আছে আর কোনকিটা জাতে ইয়াতে ভাল মানে পারফরমেন্স দিছে গতি এই কথাখানি জানি লোক আর খেতি পদ্ধতিটো দরকার বিভিন্ন ধরনের রোয়ার ইয়াতে আমি আইছো ইয়াতে তিনটা পদ্ধতি রোপণ ইয়াত আমি দেখিছো গতি তিনটা পদ্ধতির কোনটো বেশি ভাল পারফরমেন্স আর যেহেতু বহুত কেজন কৃষকে ইতিমধ্যে আরম্ভ করেছে গতি মানে কৃষকসকলক অনুরোধ জানাম তেওঁলোকে যিজন কৃষকে অলরেডি করে আছে তেখেতসকলৰ পথাৰলৈ আহি পেলাই অকন চাই মেলি বুজি লৈ পেলাই খেতিটো কৰাটো উচিত এইটো বহু অলপ খৰচ বেছি হয় নেকি খেতিটো প্ৰথম অৱস্থাত হয় প্ৰথম অৱস্থাত যথেষ্ট খৰচ ইয়াত যিহেতু এইটো আমি আধাৰ দিব লাগে ইয়াত ৰবৰ কাৰণে মানে যিটো পকাৰ এটা পোষ্ট লাগে বা এই ধৰণৰ কথাবিলাক আছে আৰু ইনিচিয়েল কষ্টটো যথেষ্ট বেছি কাৰণ এটা পোষ্টত 1,000-1,200 টকা খৰচ হয় আৰু ইয়াৰ চিষ্টেমটোৰ ওপৰত বেছ কৰি পেলাই মানে নাম্বাৰ অফ পোষ্টৰ সংখ্যাটো বেলেগ বেলেগ হয় সেই হিচাপত ইনিচিয়েল ষ্টেজটোত অকণমান খৰচটো বেছি কিন্তু পিছৰ পৰ্যায়লৈ খৰচটো বহুত কম কিমান বছৰমান এজোপা ড্ৰেগনত কিমান বছৰমানলৈ ফল লাগি থাকে সাধাৰণতে আমি এনেই 1.5-2 বছৰ পাছতেই আৰম্ভ হয় কিন্তু আমি কওঁ যে 4 বছৰমানৰ পৰা ফলটো মানে বিচাৰিলে অকণমান বেছি ভাল গতিকে 4 বছৰৰ পৰা আৰম্ভ কৰি পেলাই 20-30 বছৰলৈকে ইয়াৰ আমি এতিয়ালৈকে 4 বছৰ পোৱাহি নাই ইয়াৰ কৃষকসকলে আৰম্ভ কৰাটো 4 বছৰ পোৱাহি নাই আৰু আমি যিটো এক্সপেৰিমেণ্ট কৰি আছো সেইটো আমি 4 বছৰ পোৱাহি নাই সেইটো পালেহে মানে ইয়াৰ ডাটাটো ক'ব পৰা যাব নিশ্চিতভাৱে ইয়াৰ যিটো দাম বেছি গতিকে প্ৰডাকশ্যনটো অলপ কম হ'লেও বেলেগবিলাকৰ তুলনাত এনেই এটা ব্যৱসায় ভিত্তিত কৰিব পৰা এটা খেতি স্যার লগতে আৰু এটা কথা আমাৰ মাৰ্কেটিংখনৰ কথা বহু সময়ত আমি কৃষি জাগৰণ অসমত কণ্টেণ্ট লিখোঁ বা ভিডিঅ' বনাওঁ তেতিয়া মানে বহুতে সুধে বিকিম ক'ত এনেকুৱা ধৰণৰ কথাবিলাক সুধে এই কথাটো কিমান গ্ৰহণযোগ্যতা আছে বিক্ৰী নহ'ব নেকি না বিক্ৰী কথাটো মানুহে যিহেতু খাই আছে বাহিৰৰ পৰা আহিছে ইয়াত চাব আপুনি ফল মূলৰ দোকানবিলাকত আজিকালি ড্ৰেগন ফ্ৰুটছ আৰু আমাৰ বিশেষকৈ মধুৰি এইবিলাক চব বাহিৰৰ পৰা আহি আছে কিন্তু বাহিৰৰ পৰা আমাৰ যিসকল মানে হেৰি আছে বেপাৰী আছে তেখেতসকলে দোকানী আছে তেখেতসকলে বাহিৰৰ পৰা আনিছে মানে কি ইয়াত বস্তুটো ডিমাণ্ড আছে সেইটো কাৰণে বাহিৰৰ পৰা আহিছে প্ৰত্যেকখন দোকানতে আপুনি পাব আৰু মই কেইবাখন দোকানতো সুধিছোঁ 400-500 টকাকৈ মানে বিক্ৰী কৰে আৰু বিকি যায় বস্তুটো সেইটো কাৰণে বাহিৰৰ পৰা আহি আছে গতিকে সেইটো হিচাপতে আমি ক'ব পাৰোঁ যে ইয়াতে খোৱা মানুহ ইতিমধ্যে সৃষ্টি হৈছে গতিকে ভৱিষ্যতটো ইয়াৰ আছে ধন্যবাদ স্যাৰ Thank you.